মোৰে এইটোৱে এনেকে কত কৈ ৰাইতা এৰা মোক হা মোক এনেকে দিয়ক না ফৰকে লাগে আচ্ছা মই এই তেনেকে দিয়ক এনেকে এনেকে মানে এইটো সাইজে দিব কিন্তু এনেকে দিয়ক আমার এই দুইটা দাও এই দুইটা জামা না আবার বেশি মুকো জামা দিয়ক हेलो एवरीवन मैं मल्लिकाय आपनालोक सकलोके मोर एटा नतुन ब्लगলৈ वेलकम करिलो स्वागतम जनालो एया मैं जन्माष्टमी आगर दिना किछु बजार करिलो जन्माष्टमी उपलक्षे सरू बेटार लगत आहिसिलो जिकिनक एते घरले बुली गय आसु 9:50 बजे बजार पाती करिलो आजकाली जन्माष्टमी आमार लाड्डू गोपाल कान्हार जन्मदिन गति आज अलग बजार कर ललो फल कपड़ कानी तक देखिसे अपने आज राति हल बजार अलग काम आছিলে সেইকাৰণে আহিব পৰা নাছিলো এতিয়া মই সৰু বেটাৰ লগত আহিছোঁ কৰি ললো হৈ গ'ল গোটেইখিনি বজাৰ হৈ গ'ল বাকী কালি ৰাতিপুৱা ফুল অকণমান কালি ৰাতিপুৱা লৈ যাব ডাঙৰ বেটাই আৰু হৈ যাব বাকী মই অৱশ্যে বজাৰ কৰি ললো গতিকে ঘৰলৈ গৈ আছোঁ পাই গ'লোঁ টমটমখন ভাড়া দি টমটমত গৈ আছোঁ আমি জয় জয়তে সকলোলৈ জন্মাষ্টমীৰ শুভেচ্ছা জনাই মই এই ব্লগটো আৰম্ভ কৰিছোঁ যোৱাকালি বজাৰ কৰা আপোনালোকে দেখিছে অকণমান সৰু সুৰাকৈ বজাৰ এখন হৈ গৈছে আৰু জন্মাষ্টমী উপলক্ষে আৰু কিয়নো বন্ধুসকল এই ব্লগটো মই দুদিনমান দিয়াত দেৰি হ'ল কিয়নো জন্মাষ্টমীৰ দিনাই আমি বাহিৰত ফুৰিবলৈ ওলাই গৈছিলোঁ আৰু মোৰ বেটাহঁতে সকলোখিনি ঠিক কৰিছিল সিহঁতে নাজানিছিল যে জন্মাষ্টমী আছিল 26ত তো সিহঁতে আগতে সকলোখিনি বুক কৰি থৈছিলে তো সেইকাৰণে উপায় নাই তো এতিয়া ৰাতিপুৱাই সকলো পূজা আমি গোটেই ফেমিলিয়ে পূজা আগবঢ়াই আমি যাম বুলি ভাবিছোঁ সেইকাৰণে ধুমাধুম কামত লাগি গৈছোঁ ৰাতিপুৱাৰ পৰা ঘৰ হাৰা ঘৰ মোচা কাৰণ ইমান ৰাতিপুৱাটো হেল্পাৰ হেন নাহে আমাৰ তো যিহেতু আমি যাবও লাগিব বাহিৰলৈ গোটেই ফেমিলি তো সেইকাৰণে আমি ৰাতিপুৱাই মই ঘৰ হাৰিলোঁ ঘৰ মুচিলোঁ আৰু মোৰ বোৱাৰীও ওপৰ ফাৰ্ষ্ট ফ্ল'ৰৰ সকলোখিনি কাম কৰি তাই এতিয়া মোৰ পূজা ভাগত অকণমান সহায় কৰিবলৈ আগবাঢ়ি আহিছে কিয়নো মোৰ দেৰি হৈ যাব আজি যিহেতু জন্মাষ্টমী তো সকলোখিনি মোৰ পূৰা ভগৱান ঘৰটো ধুব লাগিব মুচিব লাগিব গোটেই যিমান মোৰ দেৱতা মোৰ ভগৱান আছে ভগৱানৰ পিকচাৰ আছে ফটো আছে মূৰ্তি আছে সকলোখিনি আজি গা ধুৱাব লাগিব সেইকাৰণে তাইও লাগি দিলে ধুমাধুম ময়ো প্ৰায় কাপোৰ আপোনালোকে দেখিছে কাপোৰৰে কিছু কিছু মুচি দিছোঁ যিবিলাক ফ্ৰেম আছে ফটো ফ্ৰেম তো আৰু মোৰ বোৱাৰীয়েও আপোনালোকে লক্ষ্য কৰিছে তাই বোৱাৰীও পানীত মধু তাৰপিছত এইটো আঁতৰ যে কি কয় এইটো যিকোনো এতিয়া মুখত অহা নাই আৰু এইবিলাক দি এই তুলসী পাত চন্দন দি সকলো ভগৱানক মানে বিশেষকৈ কৃষ্ণ গোসাঁই সকলোকে আৰু আমি সকলো ভগৱানকে আজি গা পা ধুৱাই দিছোঁ ধুৱাই দি নতুন কাপোৰ কানি পিন্ধাম আনি থৈছোঁ যিমানখিনি পাৰোঁ মাত্ৰ মইতো কিন্তু অনলি কৃষ্ণৰ কাৰণে কৃষ্ণ কান্হা তেওঁলোকৰ কাৰণে আনিছোঁ যিহেতু আজি জন্মদিন আমাৰ কান্হাৰ তো সেইটো কাৰণে গোটেই মই বহুখিনি কাম আগবাঢ়ি গ'ল মই এইফালে যিহেতু পূজা ভগৱানক গা ধুৱাই আছে মই চাকি সৰু জ্বলাই দিয়াৰ ব্যৱস্থা কৰিলোঁ ঘৰৰে ফুল আছিলে বহুখিনি ফুল তুলি ল'লোঁ এয়া প্ৰায় আমাৰ কানাৰ স্নান শেষৰ ফালে আহিছে আৰু অকণমান বাকী আছে মই ইতিমধ্যে মই চাকি বন্তি চব জ্বলাই দিলোঁ প্ৰসাদখিনিও মই ধুই পিনি এতিয়া মই আগবঢ়াই দিম তাৰ আগতে গোটেইখিনি সজাই ল'ম মই মানে ভগৱান ঘৰটো যিখনক অকণমানি ভগৱানটো আমাৰ ঘৰ হিচাপে ভগৱান ঘৰটো কিন্তু ভগৱানৰ মন্দিৰটো আমাৰ বহুখিনিয়ে ডাঙৰ বুলিব লাগিব বহুত বস্তু বাহিনী আমাৰ মন্দিৰৰ ভিতৰতে আছে
তো এতিয়া আমি ধূপ ধূনাও জ্বলাই দিওঁ আৰু প্ৰসাদ মই ধুই পানে ৰেডি কৰি থৈছোঁ কিন্তু আগবঢ়াই দিয়া নাই এতিয়াও যিহেতু আমাৰ গোটেইখিনি কাম শেষ হোৱা নাই তো বন্ধুসকল আমাৰ লগত থাকিব তো সৰুকৈ গানো বজাই দিছোঁ মাজে মাজে বন্ধ কৰিব লাগে যিহেতু মানে কপিৰাইট লাগি যাব পাৰে তো মাজে মাজে মই বন্ধ কৰিছোঁ মাজে মাজে চলাই দিছোঁ গান এটা ভগৱানৰ গান এটা বাজি থাকিলে কিবা মোৰ মানে আমাৰ মনবিলাকে মানে এটা ভক্তিসুলভ জাগি উঠে হয়নে চাবচোন ৰাতিপুৱা এটা ভগৱানৰ গান বাজি থাকিলে কিমান মধুৰ লাগে সেই ৰাতিপুৱাটো যেন আৰু মধুৰ হৈ উঠে হয়নে নহয় মই কিবা ভুল ক'লোঁ নেকি বন্ধুসকল চাবচোন ভগৱানৰ গান হওক ভগৱানৰ প্ৰাৰ্থনা হওক শ্ৰীমন্ত শংকৰদেৱৰ নামগুৰু হওক নাম যদি বাজি থাকে ঘৰৰ ভিতৰত ৰাতিপুৱা কিমান মধুৰ হৈ যায় সেই ৰাতিপুৱাটো গোটেই দিনটোৰ কাৰণে আমি ফ্ৰেছ হৈ থাকোঁ হয়নে বন্ধুসকল যি কি নহয় আপোনালোকৰ লগত থাকিব চাই থাকক আমাৰ তৰিহৰি হৈছে তাৰ মানে যাম যেতিয়া সকলোখিনি কৰিয়ে যাব লাগিব বন্ধুসকল এইখিনিতে কৈ থওঁ আমাৰ জানে আপোনালোকে আমাৰ দুটা ডগী আছে যে হাণ্টাৰ্ছ হৈছে তেওঁলোকতো আমি লৈ যাব নোৱাৰোঁ যে সিহঁতকো আমি ঘৰত থৈ যোৱাৰ ব্যৱস্থা কৰিছোঁ এজন কেয়াৰটেকাৰৰ ব্যৱস্থা কৰিছোঁ তেওঁ খোৱা বোৱা বাহিৰত হগা মোটা চব কৰিব গতিকে সেনেকুৱা আমি ব্যৱস্থা কৰি লাকিলি পাই গ'লোঁ তেওঁ চাই দিব গতিকে আপোনালোকৰ লগত থাকক বাকীখিনি মই কৈ আছোঁ হয়নে নহয় আমাৰ বোৱাৰীয়ে যিমানহে কাহা কৃষ্ণসকলক গা ধুৱাই আছে আজি চৰ্দি নহ'লে ৰক্ষা কাহ চৰ্দি হ'ব যেন লাগিছে জ্বৰো হৈ যাব পাৰিলে ইমানো গা ধুৱাইছে গৈ গৈ গা ধুৱাই আছে স্নান কৰাইছে ভগৱানক দিব জানা এয়া আমি কৃষ্ণলৈ বুলি শৰাইখন আগবঢ়াইছোঁ আম কল আৰু আপেলেৰে এই তিনিবিধ বস্তুৱেই মই পাইছিলোঁ কিয়নো আপোনালোকে দেখিছে মই বহুত লেট কৰি বজাৰ কৰিবলৈ গৈছিলোঁ বজাৰত একোৱেই নাছিল যি কি নহওক মই লাকি বুলি ক'বলৈকে ইমান ধুনীয়া আম কেইটামান পালোঁ আৰু মই ভগৱানৰ কান্হাৰ আগত যে আগবঢ়াই দিব পাৰিলোঁ ইমান ধুনীয়া ফল এবিধ আৰু এই য়েল' কালাৰ কাপোৰখিনি দেখিছে এইখিনিও আমি কিনি আনি ভগৱানৰ থানখন সজাইছোঁ থানখন সজোৱাৰ পিছত আপোনালোকক দেখাইছোঁ গোটেই প্ৰসাদ আমি আগবঢ়াই দিছোঁ কেনেকৈ কি ধুনীয়াকৈ আমি সজাইছোঁ চাওকচোন কি ধুনীয়াকৈ তৈয়াৰ কৰিছে আমাৰ কৃষ্ণৰ জন্মৰ দিনটো এয়া আমি কৰ্পূৰ জ্বলাই আৰতি কৰি আছোঁ বন্ধুসকল কৃষ্ণৰ জন্ম কৃষ্ণ পক্ষৰ অষ্টমী তিথি ৰোহিণী নক্ষত্ৰৰ দিনা ৰাতি 12টা বজাত হ'ল কৃষ্ণ জন্ম দিনটোৱে জন্মাষ্টমী হিচাপে আমি পালন কৰোঁ ভাৰতবৰ্ষৰ লগতে নেপাল আৰু আমেৰিকাৰ পৃথিৱীৰ সকলো ঠাইতে প্ৰায় আৰু সকলো বুলি ক'লে ভুল হ'ব প্ৰায় দেশতে জন্ম অষ্টমীটো পালন কৰে তেওঁৰ অষ্টমী তিথিত হোৱাৰ কাৰণে তেওঁৰ জন্মদিনটো অষ্টমী তিথিত হোৱাৰ কাৰণে জন্ম অষ্টমী হিচাপে আমি পালন কৰোঁ তেওঁৰ জন্ম হৈছিল মথুৰাৰ কাৰাগাৰত আৰু মাক আছিলে দৈৱকী আৰু পিতা আছিলে বাসুদেৱ পিছে কংস মামাৰ উৎপাতত এই উৎপাত আমাৰ এতিয়াও আছে পৃথিৱীত আচ্ছা যিনা কংস মামাৰ উৎপাতত তেওঁ নন্দৰ ঘৰত গৈ ডাঙৰ দীঘল হ'ব লাগিছিল এইখিনি বাকী কথাটো আপোনালোকে সকলোখিনি জানেই মই থুলমূলকৈ অকণমান আভাস দিবলৈ চেষ্টা কৰিলোঁ বন্ধুসকল চাওক এয়া পূজা শেষ কৰাৰ পিছত দেই এয়া মই এটা গিফ্ট পালোঁ বহুত ধুনীয়া গিফ্টটো চাওকচোন বন্ধুসকল ৰ'বক আপোনালোকক কাটি দেখাওঁ কি ধুনীয়া গিফ্টটো মই ওপৰৰ পৰা কাৰণ মইতো আপোনালোকেহে গম পোৱা নাই মইতো গমেই পাইছোঁ কাৰণ অলপকৈ দেখা পাইছোঁ ন মোক এই গিফ্টটো দিছে চুমুৱে মোৰ সৰু বেটাৰ বান্ধৱীজনীয়ে মোৰ বাৰ্থডে উপলক্ষে দিছে মোৰ বাৰ্থডেটো কেতিয়াবাই হৈ গৈছে তাই অহা নাছিল তাই আজি আহিছে সেইকাৰণে মোক তাই এইটো গিফ্ট কৰিছে ইমান ধুনীয়া এটা স্মেল ওলাই আছে বন্ধুসকল তো মই কেতিয়া মানে আপোনালোক কাটি দেখা সেনেকুৱা লাগিছে যি কি নহয় আপোনালোকক চাবলৈ আগ্ৰহেৰে ৰৈ আছে নহয় ময়ো চাবলৈ উৎসাহিত হৈ আছোঁ ওলা সোনকালে ওলা কি আছে দেখাওঁ বোলো মোৰ বন্ধুসকলে মোৰ আইচক্ৰীম এইটো ইমান ধুনীয়া আইচক্ৰীমটো চাওকচোন বন্ধুসকল চাওক মই ওচৰৰ পৰা দেখাইছোঁ ইমান ধুনীয়া আইচক্ৰীমটো মই খাওঁ লাগি গৈছে লোভ লাগি গৈছে বন্ধুসকল ইমান ধুনীয়া গোন্ধ আইচক্ৰীমটোত
খাওঁ নেকি বাৰু নাই বন্ধুসকলকো দিব লাগিব না মই খাওঁতে চাওকচোন বন্ধুসকল কি ধুনীয়া বন্ধুসকল আপোনালোকক সকলোকে ঠগালোঁ এইটো এটা চাবোন হয় বাট